হয় যোৱা প্ৰায় ৰাতি 11:30 বজাত ধুমুহাত মোৰ উজনি বিজয়পুৰ চৰাউল ডিষ্ট্ৰিক্ট লাটত প্ৰায় 5-6 ঘৰমান ঘৰ সম্পূৰ্ণৰূপে ডেমেজ হৈছে। তাৰে কিছুমান আংশিকভাৱে ক্ষতি হৈছে, তাৰে একেবাৰে দুঘৰমান সম্পূৰ্ণ ঘৰ ভাঙি গৈছে। সেইটোৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে যিসকলৰ যোৱা ৰাতিৰ ধুমুহাত ঘৰ ক্ষতি হৈছে সেই ক্ষেত্ৰত চৰকাৰে সম্পূৰ্ণ ক্ষতিপূৰণ দিবৰ বাবে মই অনুৰোধ জনাইছোঁ। মানুহ বা তেনেকৈ জীৱ জন্তু কিবা জীৱ জন্তু তেনেকুৱা বিশেষ তেনেকুৱা লোকচান হোৱা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।